1903 চনত অসমৰ এই ভূমিত জন্ম লাভ কৰিছিলে জ্যোতিপ্ৰসাদ আগৰৱালাই, যাক আমি পৰৱৰ্তী সময়ত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা বুলি আমি সকলোৱে জানো। অসমৰ সাহিত্য সংস্কৃতিলৈ ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ যি অৰিহণা, সেই অৰিহণা হয়তো অসমে কেতিয়াও পাহৰিব নোৱাৰিব। অসম থকালৈকে, অসমৰ সত্তা জীয়াই থকালৈকে ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা অসমৰ প্ৰতি নিষ্ঠা, একাত্মতা আৰু একাগ্ৰতা সদায় চিৰ বহ্নিমান হৈ থাকিব। আজি এই দিনটোত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা দেৱৰ এটি কবিতা আপোনালোকৰ কাৰণে উপস্থাপন কৰিব খুজিছোঁ। জ্যোতি শংখ, ৰচনাকাল 21/7/1943। ৰণ ৰণ ৰণ, আলোড়ন কম্পন, ঘন ঘোৰ গৰ্জন, অস্ত্ৰৰ জনজন, সীমান্তে প্ৰান্তে শত্ৰু যে অগণন, অসমীয়া জীৱনৰ সন্ধিখন। চাৰিও কাষেদি বেৰি অসম আহিলে ঘেৰি, আৰু যে নসহে দেৰি, বজা অসমীয়া শৰাই ঘটীয়া, বজা বজা ৰণভেৰি, অসমীয়া হুঁচিয়াৰ, শত্ৰু পালেহি দুৰ্নিবাৰ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই তেতিয়াই আমাক আজি আমি যি পৰিস্থিতিৰ সন্মুখীন হৈ আছোঁ, সেই গোটেইবোৰৰ প্ৰতি তেখেতে তেতিয়াই নিজৰ কবিতাৰ মাধ্যমেৰে, নিজৰ সৃষ্টিৰ মাধ্যমেৰে আমাক সচেতন কৰি গৈছিল, আমাক সজাগ কৰি থৈ গৈছিল। এবাৰ কবিতাটো শুনিবচোন, আপোনালোকে অনুভৱ কৰিব বুলি মই ধাৰণা কৰিছোঁ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ ভাষাৰে কবিতাৰ পৰৱৰ্তী অংশত। যুদ্ধ মাথোন যুদ্ধ, যুদ্ধ নহ'লে সবৰুদ্ধ, আজি অসমীয়া যে অৱৰুদ্ধ, যুদ্ধহে মাথোন লাগিব যুদ্ধ, হাৰিও যুদ্ধ, জিনিও যুদ্ধ, যুদ্ধ মাথোন যুদ্ধ। অসমৰ বিহুতলী, পথাৰৰ সোণকলি, শেৱালি তগৰ ফুল ফুলি থকা পদূলি, গচকি খচকি হেৰৌ, উৰুৱালে ধূলি, উৰুৱালে ধূলি। দেশ ৰাখিবলৈ তই বিচাৰি সঁজুলি আন, নবলাচিতৰ তৰোৱাল, জয় ফুট পিন্ধি তই ল হেৰৌ জ্বলাই শুভ্ৰ কপাল। চহৰৰ নগৰৰ মাটি বাৰী অসমৰ, গাঁও ভুঁই যত হাত বাট, সকলো শৰাই ঘাট। সুধীবৃন্দ, বুজিছে ন কবিতাটোৰ সাৰাংশ? আজি অসমৰ যি পৰিৱেশ, যি পৰিস্থিতি, তেওঁ কি ক'ব খুজিছে? ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই তেতিয়াই চহৰৰ নগৰৰ মাটি বাৰী অসমৰ, গাঁও ভুঁই যত হাত বাট, সকলো শৰাই ঘাট। শৰাই ঘটীয়া দলে সদল বলে, শুদ্ধ চিত লৈ আগবাঢ়ি গ'লে, হ'ব তোৰ জয়, নাই নাই ভয়, অশুদ্ধ মনৰ কৰ্ম যে বিফল, সুশুদ্ধ ইচ্ছাৰ সৰ্বজয়ী বল, জীৱনৰ যুদ্ধ হ'ব সম্ফল। হস্তম যুঁজাৰু দল, তই অসমীয়া, তই অসমীয়া শৰাই ঘটীয়া, তই যে অগ্নিবীৰ্য, জ্বলি উঠ নৱসূৰ্য, তই অসমীয়া শৰাই ঘটীয়া, তই যে অগ্নিবীৰ্য, জ্বলি উঠ নৱসূৰ্য। দেশ যায় জ্বলি, ঘৰ যায় হলি, চোতালত দিলে শত্ৰুৱে ভৰি, এতিয়াও জানো তোৰ বুকুখন যোৱা নাই দেই পুৰি। বুজিছেনে? আমাৰ ঘৰ মাটি বাৰী সকলো লৈ গুচি গ'ল, আৰু ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাই, জ্যোতি ককাই তেতিয়াই কৈ গৈছে, শুনকচোন আকৌ এবাৰ। দেশ যায় জ্বলি, ঘৰ যায় হলি, চোতালত দিলে শত্ৰুৱে ভৰি, এতিয়াও জানো তোৰ বুকুখন যোৱা নাই দেই পুৰি। বৰ সোনকালে ফালি মোহ জাল, ওলা ওলা তই, নুদুখি কপাল, হীনতাতকৈ মৃত্যু ভাল, হীনতাতকৈ মৃত্যু ভাল, অসমীয়া হুঁচিয়াৰ। শত্ৰু যদিও দুৰ্নিবাৰ, হৈ যাব ছাৰখাৰ। আকৌ কি কৈছে শুনিবচোন। আজি আমাৰ অসমৰ লগত একদম প্ৰাসংগিক তেওঁৰ এই কথাখিনি। ভাষাত শত্ৰু, দেশত শত্ৰু, কলা সাহিত্যত, সংগীত শিল্পত সোমাল শত্ৰু তোৰ ভিতৰত। শত্ৰু আহিছে বেয়া বতৰত,
মণিকূট গৈ পোৱাৰে আগত সমূলে নিপাত কৰ। আকৌ এবাৰ পঢ়িছোঁ, শুনিব। ভাষাত শত্ৰু, দেশত শত্ৰু, কলা সাহিত্যত সংগীত শিল্পত সোমাল শত্ৰু তোৰ ভিতৰত। শত্ৰু আহিছে বেয়া বতৰত, মণিকূট গৈ পোৱাৰ আগত সমূলে নিপাত কৰ। আপোন ঘৰ ৰাখিবলৈ তই কালৰ মূৰ্তি ধৰ, কঠোৰ প্ৰতিজ্ঞা কৰ, অস্ত্ৰ শস্ত্ৰ ধৰ, ক্ষেত্ৰে ক্ষেত্ৰে ৰণসাজ পিন্ধি নিজৰ কৰ্তব্য কৰ। আপোনাৰ ঘৰ ৰাখিবলৈ তই কালৰ মূৰ্তি ধৰ, কঠোৰ প্ৰতিজ্ঞা কৰ, অস্ত্ৰ শস্ত্ৰ ধৰ, ক্ষেত্ৰে ক্ষেত্ৰে ৰণসাজ পিন্ধি নিজৰ কৰ্তব্য কৰ। ৰাখিব লাগিব অসমীয়া ভাষা, কৰিব লাগিব আশা, জিনিব লাগিব বিদ্ৰূপ বাণী, শত্ৰুৰ ব্যংগ হাঁহে। ৰাখিব লাগিব অসমীয়া ভাষা, কৰিব লাগিব আশা, জিনিব লাগিব বিদ্ৰূপ বাণী, শত্ৰুৰ ব্যংগ হাঁহি। অসমৰ যত পণ্ডিত তয়ে, কৰিব লাগিব তৰ্ক যুদ্ধ, কৰিব লাগিব জগত মুগ্ধ। শত্ৰুৰ মিথ্যাচাৰ, যদিহে নোৱাৰ কৰিব খৰ্ব, মিছা তোৰ জ্ঞান গৰ্ব। মন কৰিছেনে? আজি আমি যি বৌদ্ধিকতাৰ কথা কৈছোঁ, আমাৰ পণ্ডিতসকলক কি কৈছে ৰূপজ্যোতি প্ৰসাদ আগৰৱালাই? আজি আমি তথাকথিত ধৰ্ম নিৰপেক্ষতাৰ কথা কৈছোঁ, অন্যান্য কিবা কৈছোঁ, সমন্বয়ৰ কথা কৈছোঁ, কিন্তু আমাৰ শত্ৰুৱে এটা মিছা পৰিৱেশ আমাৰ মাজত সৃষ্টি কৰি দিছে আৰু আমি তাৰ মতেই চলিছোঁ। বেলেগে ছেট কৰি দিয়া কিছুমান এজেণ্ডাৰ ওপৰত যেন আমি একোটা এজেণ্ট হৈ পৰিছোঁ। কিন্তু ৰূপজ্যোতি প্ৰসাদ আগৰৱালাই কি কৈছে? অসমৰ যত পণ্ডিত তয়ে, কৰিব লাগিব তৰ্ক যুদ্ধ, কৰিব লাগিব জগত মুগ্ধ। শত্ৰুৰ মিথ্যাচাৰ, যদিহে নোৱাৰ কৰিব খৰ্ব, মিছা তোৰ জ্ঞান গৰ্ব। বজাব লাগিব বিশ্ব বাহাৰ, সুবনসুৰীয়া মাত, ভাষাৰ যুদ্ধ জিনাব লাগিব, অসমীৰ নাম জ্বলাব লাগিব, পৃথিৱীখনৰে জ্ঞানী সভাত। মন কৰিছেনে? বজাব লাগিব বিশ্ব বাহাৰ, সুবনসুৰীয়া মাত, ভাষাৰ যুদ্ধ জিনাব লাগিব, অসমীয়াৰ নাম জ্বলাব লাগিব, পৃথিৱীখনৰে জ্ঞানী সভা। তয়ো অসমীয়া কবি, উদয়া চলেৰে ৰবি, ৰণৰ শেষনি গুণি, বিনা জানো হ'ল চুপ। ধৰহি বিশ্বৰূপ, কৰ তই মহাধ্বনি প্ৰণৱ ওমকাৰ, ধ্বনিত ৰণিত কৰ শান্তিৰ জংকাৰ। আলোক নমায়ান, গা মহাগান, পৃথিৱী ব্যাপি যাওক পোহৰৰ বাটে বাটে, ভেদি যাওক সপ্ত বিমান। সুন্দৰ সেবিদল, পথলে নাযায় তোৰ ফুল জল, তোৰ পূজাভাগ নহ'ব বিফল, আহ্বান কৰ তোৰ কাষলৈ সকলো তীৰ্থৰ জল। গন্ধ পুষ্প যত উপচাৰ, তাৰে সতে ঢাল ভকতি হিয়াৰ, ৰঙা জবা দে তোৰ কলিজাৰ, শত জীৱনৰ শত শত সম্ভাৰ। সুন্দৰৰ পাবি দিব্য বৰ, জয় হ'ব অসমৰ, জয় হ'ব পোহৰৰ যুদ্ধ, জনগণ জগজন মুগ্ধ। হেৰু যুঁজিব লাগিব, জিনিব লাগিব কুসুম বনৰ ৰণ, মুহিব লাগিব বিশ্ববাসীৰ মন, তোৰ প্ৰতিভাৰে পাতিব লাগিব সুশোভিত উপবন। বহিব লাগিব জগত শুৱনি, আলোক বৰণী কলা ভৱন। বাণীৰ সেৱক কোন তৰুণ, তয়ে ভাৰতৰ নবীন অৰুণ, তয়েই নতুন জ্যোতি, আলোক শংখ তয়ে ফুকাৰি, আনিব লাগিব মাতি, জ্বলাব লাগিব প্ৰাগজ্যোতিষত পুনৰ আলোক বাতি, অসমীৰ নাম ৰাখিব লাগিব পূৰ্ব ভাৰতী পাতি। জ্ঞান বিজ্ঞানৰ কলা সাহিত্যৰ সুৰ সংগীতৰ ঢল, বোৱাব লাগিব ভাৰত ধোৱাই ভাৱলুইতৰ জল। তোৰ মুকলিত হওক বিশ্ব প্ৰসাৰী মন, নৱ আলোকেৰে ধুৱাব লাগিব, নোৱাব লাগিব অসমী আইৰে ৰঙা চৰণ। তোৰ মুকলিত হওক বিশ্ব প্ৰসাৰী মন, নৱ আলোকেৰে ধুৱাব লাগিব, নোৱাব লাগিব অসমী আইৰে ৰঙা চৰণ। আগবাহ আগবাহ হেৰৌ আগবাহ, নৱ অনিৰুদ্ধ কৰ আশা শুদ্ধ, জিনি আছ জিনি যাবি জীৱন যুদ্ধ।
অসমীয়া যুঁজাৰুৰ জয় যাত্ৰাৰূপী সুন্দৰ সেবিৰো তয়ে জ্যোতিৰূপা ওলা ওলা অসমীয়া ৰমণী তয়ে হবি জগতৰ দেৱী গোসানী।